Hello everyone, মই ললিতাই মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ আৰু মোৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰি থৈছে তেতিয়ালে থ্যাংক ইউ সো মাচ আৰু যদি নিউ হয় প্লিজ সাবস্ক্রাইব কৰি দিব কাহতে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব আৰু আজি সকলোৱে জানে আমি জানো বা মনো গম পাওঁ যে আজি সকলোৱে লক্ষী পূজা আৰু সেয়েহে আজি লক্ষী পূজাত আমি সকলোৱে সেৱা প্ৰণাম জনাম আৰু মই যেনেদৰে কৰিম মই আপোনালোকক দেখুৱাম আৰু আপোনালোকে মোৰ এনেদৰে আশীৰ্বাদ কৰিব আৰু যাতে আপোনালোককো ধন সম্পদ সমৃদ্ধিশালী সকলো কৰে আৰু সেয়ে মই আপোনালোকৰ ওচৰত মই ইয়াক চাকি বন্তি জ্বলাম এতিয়া আৰু মই লক্ষী চৰিত্ৰখন পাচালিখন পঢ়িম অলপ আৰু তেনেদৰে আৰু ঘৰত মই যেনেকৈ কৰোঁ তেনেকৈ মই কৰিম আৰু আপোনালোকক দেখুৱাই থাকিম মই এতিয়া আৰম্ভ কৰিছোঁ আৰু পাতিব লৈছোঁ সেয়া শৰাই আৰু থাপনা তেনেদৰে মই মোৰ ঘৰত থকা লক্ষী মাৰ ফটো এনেদৰে মই সজাইছোঁ আৰু এয়া মই ডাবৰ পানী মোৰ বৰ্তমান একো হোৱা নাই মই তাত কলপাত দিব লাগিব মই বৰ্তমান আৰম্ভহে কৰিছোঁ আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টি এয়া মই এনেদৰে তিনিটা এনেদৰে সেন্দুৰৰ ফুট দি লৈছোঁ আমৰ এয়া পাত লৈছোঁ মই আগটো এনেদৰে মই ফুট দি লৈছোঁ সেন্দুৰত এয়া মই অলপ মাটি দি লৈছোঁ যিহেতুকে ঘৰত বহুৱালে আচলতে মাটি দিব লাগে আমি যিহেতুকে পকাত কৰিম আৰু এনেদৰে মই এয়া পিতলৰ সৰু থালখনতে মই এনেদৰে দি লৈছোঁ এয়া ৰঙা কাপোৰ আৰু লগতে এঘাৰটা কৰি আৰু এয়া হালধি আৰু এতিয়া মই এনেদৰে পৰিকেইটাৰ ওপৰত সেন্দুৰৰ এনেদৰে ফুট দি ল'ম এয়া মই ৰঙা কাপোৰৰ ৰুমালৰ নিচিনাকৈ মই লৈ লৈছোঁ আৰু এনেদৰে এঘাৰটা কৰি আৰু হালধি আৰু আপোনালোকে শুকান হালধিও দিব পাৰে আৰু এনেদৰে মই পূজা কৰিম এইটো এটা গোপন উপায়েৰে আৰু কৰিলে কি হ'ব চাই থাকিব ভিডিঅ'টো মই পিছত জনাম আপোনালোকক এয়া মই ধূনা জ্বলালোঁ আৰু লগত মই কৰ্পূৰ দিছোঁ আৰু ধূনা আচলতে মই জ্বলাওঁৱে ঘৰত আৰু আজি মই ভাল লাগিছে আজিতো আচলতে ধূনা জ্বলাবই লাগে আজি যিখিনি আমাৰ নিগেটিভ এনাৰ্জি ঘৰৰ পৰা হেনো গুচি যায় আৰু ঘৰৰ চৌহদটোৰ ভিতৰৰ পৰা বাহিৰ সকলো মানে আমাৰ পজিটিভ হয় বুলি কয় সেইকাৰণে ধূনাটো জ্বলাবই লাগে আৰু এতিয়া মই জ্বলালোঁ এয়া মই তুলসীৰ তলত চাকি এগুচি জ্বলাই দিলোঁ আৰু ইয়াৰ পিছত মই ঘৰৰ ভিতৰত গৈ মই লক্ষী চৈতন পঢ়িম যা দেৱী সৰ্বভূতেষু লক্ষী দেৱী ৰূপেণ সংস্থিতা নম সত্যে নম সত্যে নম সত্যে নম নমঃ যা দেৱী লক্ষী দেৱী ৰূপেণ সংস্থিতা বুধা ৰূপেণ সংস্থিতা নম সত্যে নম সত্যে নম সত্যে নম নমঃ এয়া মই চাউল আৰু এৱা গাখীৰ কল ঘি মৌ এনেদৰে মই পঞ্চমৃত কৰিলোঁ এইটো এটা আৰু সেয়া মই চিৰা নাৰিকল মুখাৰে চিৰা দিছোঁ আৰু ইয়াত মই পেৰা আগবঢ়ালোঁ আৰু এয়া হৈছে নবে বুধ মাহৰ আৰু এইখিনি দেখিছে আপোনালোকে মই এনেদৰে শৰাইখন পাতি এতিয়া মই শ্ৰী শ্ৰী লক্ষীদেৱীৰ চৰিত্ৰৰ পাচালিখন পঢ়িবলৈ মই লৈছোঁ আৰু এনেও মই বৃহস্পতিবাৰে ঘৰত পঢ়োঁ আৰু কোনো যেন একো দুখ নধৰে মই যেনেদৰে জানো যিখিনি সেয়াই মই পঢ়োঁ আৰু এনে অলপ আপোনালোকক শুনাব বিচাৰিছোঁ প্ৰথমতে মই প্ৰণাম মন্ত্ৰটো কৈছোঁ নমো বিশ্বৰূপেশ্বা ভাজ্যাসী পদ্মালয়ে শুভে সৰ্বত পাহিমাং দেৱী মহালক্ষ্মী নমস্তুতে শ্ৰী শ্ৰী লক্ষীদেৱীৰ পাচালী
সরস্বতী মাতৃ ক্ষত নমস্কার করু অসজ্জর আই লক্ষ্মী শরণত ধরু পাশালী প্রবন্ধে করিব ব্যাখ্যান লক্ষ্মী হরি সংবাদ শুনিয়া সাবধান বসন্ত পূর্ণিমা রাতি হইলা প্রকাশ চন্দ্র কিরণে ভাহে নির্মল আকাশ মন্দ মন্দ রই আছে মনয় পবন সুশীতল হৈ আছে এই ত্রিভুবন এহেন বসন্ত কালে বৈকুণ্ঠ ভুবনে লক্ষ্মী নারায়ণ আছে বহি সিংহাসনে কহে লক্ষ্মী দেবী প্রতি তেওঁ নারায়ণ কমল নয়নী দেবী শুনা আমার বচন সর্বলোকে কহা তুমি সৌভাগ্যদায়িনী সেয়ে তুতুয়া নাম তিলক পাওনি জগতর হেতু মোৰ বেকুলিত মন সুধা দুঃখ সুখে চিতে মত্তবাসী গল সম্পদ রূপিণী তুমি নারায়ণী দয়া করে রক্ষা করা এই সে ধরণী মোহরসিজিত এই যত চরাচর অন্যভাবে মরে হবে দুঃখ লাগে বড় এতেকে কহিলা যেবে দেব নারায়ণ এতিয়া মোৰ পাচালিখন পৰা হ'ল আৰু অলপ পিছত মই শৰাই চৰাই ভাঙিম আৰু আপোনালোকেতো জানে বোৱাৰীসকলে নিশ্চয় পঢ়ে আৰু ময়ো গোটেইখন পঢ়ি মই আপোনালোকক নুশুনালোঁ কাৰণ বহুত দীঘলীয়া হ'ব ভিডিঅ'টো আৰু এয়া দেখিছে মই গণেশক তাৰ আসনত বহুৱাইছোঁ কাৰণ গণেশক আগত সকলোৱে পূজা দিব লাগে সেয়েহে মই গণেশকো আগত ৰাখিছোঁ আৰু এতিয়া মই এইখিনি এনেদৰে কৰিলোঁ আৰু ডাবৰ পানী মই তেনেদৰে বঢ়াই দিছোঁ এইটো পৰম্পৰা আছে যিহেতুকে ডাবৰ পানী আনো এনেকৈ চকুত দিব লাগে বুলি কয় চকুৰ পাৱাৰ মানে দৃষ্টিটো বাঢ়ি থাকে বুলি কয় নাযায় বুলি কয় সেয়ে আমিও সেই ভাবিয়ে বাৰু আগবঢ়াইছোঁ সকলোৱে যেন এনেদৰে ভালে থাকক আৰু ধন সম্পদ সকলোৱে বিচাৰে সকলোৱে পাওক সকলো সুখেৰে থাকক এই মই ময়ো এইদৰে আশীৰ্বাদ মোকো কৰিব আৰু মই আপোনালোকৰ কাৰণে প্ৰাৰ্থনা জনাইছোঁ হেল্ল' এভৰিওৱান মই লক্ষী চৈত পাচালি পঢ়ি উঠিলোঁ আৰু উঠিয়ে দেখিলেনে ওচৰৰ মোৰ বাইদেউজনীয়ে প্ৰসাদ দিলে মোক এনেদৰে আৰু আমাৰ এনেদৰে দিয়া দি আছে ময়ো কৰিছোঁ ময়ো আকৌ দিব যাম এয়া বাইদেউ আহি পালে বহক বাইদেউ ভাল লাগিল আপুনি সময়ত আহি পাইছে আৰু এয়া প্ৰসাদ বঢ়াইছে ইমান ধুনীয়াকৈ এয়া মই সেয়া বনাইছিলোঁ প্ৰসাদখিনি এয়া বাইদেউ আহিছিলে যে এতিয়া বাইদেউক মই এনেদৰে দি আহোঁ হেল্ল' এভৰিওৱান যোৱাকালি কাতি বিহু গৈছিল আৰু মই সেই ভিডিঅ'টো কৰা নহ'ল কিন্তু মই কাতি বিহু পালন কৰি থাকোঁতে এয়া মহিলাৰ নামৰ দলটিয়ে তাত নাম প্ৰসংগ কৰিছিলে আৰু সেই দলটিৰ নাম মই আপোনালোকক অলপ দেখুৱাম আপোনালোকে চাব চাই ভাল পালে জনাবচোন Thank you.
এতিয়া মই প্রসাদ বিতরণ করলো আর মই বর্তমান হওয়া নাই যেহেতু মই ব্রততে আছো আর এতিয়া মই রেসিপি আর বারো নিদিও আজি আর এইবিলাককে আজি মই প্রসাদখিনি আপনার আগত আগবড়ালো আর এয়া দেখিলে মই আপনার কইছিল এটা গোপন উপায় লক্ষ্মীক পূজা করব লাগে বলে এইটাই হয়েছে গোপন উপায় আর এয়াতো ধানর হি থাকে এয়া কড়ি আর হালধি আর এই রঙা রুমালখন এয়া এইখিনি মই এনেদরে আগবড়াই দিছিল লক্ষ্মীর ওসর এতিয়া মই এইখিনি আনিলো আর এনেদরে বান্ধি গাঁঠি করে বান্ধি থব লাগে আর থই আর নিজের সন্দুকত আপনার যত আপনাদের ধন থয় অলংকার থয় সেয়া হয়েছে গোপন ঠাই নহয় জানো যোন যেদরে আপনাদের থব বিচার তেদরে এনেক রাখি থব আর এনেদরে থলে কি কম আর এইখানে সকলে জানে সে মই কৈছিল গোপন উপায় লক্ষ্মী পূজা করা মই দেখাম এইটে এতিয়া মই এই সন্দুকত থই দিম আর এতিয়া মই বিদ্যুতি দীঘলীয়া নকৰোঁ যেহেতুকে মই ব্ৰততে আছোঁ এতিয়া মই নিৰামিষ খানা অলপ বনাম আৰু পিছত মই ৰেচিপি দিম আপোনালোকক মাজলৈ মই আকৌ আহিম নতুন ভিডিঅ'লৈ আৰু আজি ভিডিঅ'টি চাই ভাল পালে যদি লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'ৰ মাজৰ পৰা মই বিদায় লৈছোঁ বাই বাই।